এটাতকৈ অধিক বেংক একাউণ্ট থাকিলে পৰিব পাৰে আপুনি বিপদত আৰু কি বিপদত পৰিব আৰু কেনেকৈ ইয়াক সলভ কৰিব সকলোখিনি ডিটেইলছ আপোনালোকক এইটো সৰু ভিডিঅ' মাধ্যমেৰে জনোৱা গৈছে গতিকে আপোনালোকে ভিডিঅ'ৰ প্ৰথমৰ পৰা শেষলৈ চাব লাগিব তেতিয়া বুজিব পাৰিব যে আপোনালোকে কি কৰিব লাগিব যদিহে আপোনালোকৰ বেংক একাউণ্ট আছে এটাতকৈ অধিক আপোনালোকে জানেই যে RBI গাইডলাইন মতে ইতিমধ্যে প্ৰকাশ পাইছে যে আপোনালোকৰ যদি এটাতকৈ অধিক বেংক একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকে ফাইন দিব লাগিব মানে যদিহে আপোনালোকে মেনেজ কৰিব নোৱাৰে বা ধৰি লওক কিছুমান বেংক একাউণ্টত 5,000 টকা মিনিমাম থাকিব লাগিব বা কিছুমান বেংক একাউণ্টত 2,000 টকা 1,000 টকা বা কিছুমান বেংক একাউণ্টত 10,000 টকা মিনিমাম থাকিব লাগিব তেতিয়াহে আপোনালোকৰ একাউণ্টটো মেনেজ হৈ চলি থাকিব কিন্তু আপোনালোকে বাই চান্স কি কৰে কিছুমান বেংক একাউণ্ট আপোনালোকে চলাব নোৱাৰে কাৰণ সেইটো পইচাটো আপোনালোকে খৰচ কৰি দিয়ে বা মাহত আপোনালোকৰ পইচাটো নোলায় গতিকে সেই বেংক একাউণ্টটো আপোনালোকে চলাব পৰা নাই বা বহুত দিন হৈ গ'ল আপোনালোকে চলাব পৰা নাই আৰু সেই বেংক একাউণ্টটো এতিয়া বৰ্তমান KYC লাগি আছে আৰু KYC লগা ফলত আপোনালোকে জমা কৰিব লাগিব ডকুমেণ্ট আৰু লগতে পইচাটো মাইনাছত যাব যদিহে আপোনালোকে নেট বেংকিং ATM ইউজ কৰি আছিলে সেই বেংক একাউণ্টত গতিকে আপোনালোকে কি কৰিব মই কৈ আছোঁ ধৰি লওক আপোনালোকক এটা এক্সাম্পল হিচাপে দেখুৱাই দিছোঁ মানে 5টা বেংক একাউণ্ট আছে আপোনালোকৰ 5টা বেংক একাউণ্ট আছে ঠিক আছে আৰু তাতে প্ৰতিটো বেংক একাউণ্টত আপোনালোকৰ ATM আছে আৰু নেট বেংকিং আছে আৰু গুগল পে' ফোনপে' সেইবিলাকতো চলাই আপোনালোকক নৰ্মেল আজিকালি সেইবিলাক জানে গতিকে সেই বেংক একাউণ্টটো যদি আপোনালোকে চলাই আছে তেতিয়াহ'লে যদি পইচাটো মেনেজ কৰিব পৰা নাই 5,000 টকা যদি জমা কৰিব লাগে প্ৰতি মাহত বা 5,000 টকা মিনিমাম থাকিব লাগে বা 10,000 টকা মিনিমাম থাকিব লাগে আপোনালোকে যদি মেনেজ কৰিব পৰা নাই তেতিয়া পইচাটো মাইনাছত গৈ আছে নিশ্চয় আৰু মাইনাছত যদি গৈ আছে আপোনালোকৰ মানে যেতিয়া পইচাটো তাত ভৰাব পইচা ভৰোৱাৰ লগে লগেই মানে পইচাটো কাট খাই যাব আৰু কাট খাই যোৱাৰ লগে লগে আপুনি কি কৰে কমপ্লেইন কৰে যে মোৰ বেংক একাউণ্টৰ পৰা পইচা ইমান কিয় কাট খাই গ'ল ইমানটো টকা যদি আপোনালোকে মেনেজ কৰি নথয় বেংক একাউণ্টত তেতিয়াহ'লে আপোনালোকৰ পইচাটো মাইনাছত গৈ থাকিব আৰু সেইকাৰণে মাইনাছত গুচি যায় আৰু আপোনালোকে পইচাটো ঘূৰাই নাপায় আৰু সেইকাৰণে মই আপোনালোকক কৈছোঁ যদিহে আপোনালোকৰ এটাতকৈ অধিক বেংক একাউণ্ট আছে আৰু আপোনালোকে সেইটো বেংক একাউণ্টেই চলাওক যোনটোত আপোনালোকে ইউজ কৰে আৰু তাতে আপোনালোকে পইচাবিলাক জমা কৰক কাৰণ ইমানকেইটা বেংক একাউণ্টৰ দৰকাৰ নাই আৰু যদিহে আপোনালোকৰ প্ৰয়োজন হৈছে প্ৰাইভেটকৈ একাউণ্টকেইটা থ'বলৈ তেতিয়াহ'লে আপোনালোকে চলাব পাৰে একো কথা নাই কিন্তু সেই বেংক একাউণ্টটোত মেনেজ কৰিব জানিব লাগিব গতিকে আপোনালোকে গম পালে যদিহে এইটো বিপদত পৰি আছে তেতিয়াহ'লে আপোনালোকে সোনকালে যাওক আৰু যোনকেইটা বেংক নচলায় সেইকেইটা সোনকালে গৈ ক্লজ কৰি দিয়ক কাৰণ আপোনালোকে বহুত ডাঙৰ বিপদত পৰিবলৈ গৈ আছে তো বন্ধুসকল যদিহে এইটো ভিডিঅ' চাই ভাল পালে তেতিয়াহ'লে আপোনালোকে লাইক শ্বেয়াৰ আৰু এটা কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব কাৰণ আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নটিফিকেশ্যন ভিডিঅ' লৈ আহোঁ তো লগ পাম আকৌ পুনৰ এটা নতুন ভিডিঅ'তে আজিলৈ আহিলোঁ।